হেল্ল' এভৰিওৱান, আজি আপোনালোকলৈ মই এটা চিম্পল ৰেচিপি লৈ আহিছোঁ পাৰ মাংস অমিতাৰ লগত। আহকচোন বনাওঁ। তাৰ বাবে মই পাৰ মাংস লৈছোঁ 250 গ্ৰাম, এয়া অমিতা কাটি লৈছোঁ, আলু, পিঁয়াজ আৰু আদা নহৰু পেষ্ট, আৰু মচলাৰ ভিতৰত লৈছোঁ এইটো ধনিয়া পাউডাৰ, লাল মিৰ্চ, হালধি, তাৰপৰা মিট মচলা অকণমান লৈছোঁ, জালুক আৰু লৈছোঁ জিৰা গুড়ি, তেজপাত কেইখিলা লৈছোঁ। এতিয়া গেছত কেৰাহীখন গৰম হ'বলৈ দি ইয়াত তেল দি দিম। অলপ তেল দি দিছোঁ, তেলখিনি গৰম হোৱাত উঠাই ইয়াত কাটি থোৱা পিঁয়াজখিনি ধুনীয়াকৈ ভাজি লওঁ। অলপ ভাজি ভাজি কালাৰটো অকণ চেঞ্জ হোৱাত আদা নহৰু পেষ্টখিনি দি দিছোঁ। এইখিনি ভাজি লওঁ আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে। এতিয়া ইয়াত বাকী মচলাখিনি এড কৰি দিম। পানী দি দিছোঁ, ধুনীয়াকৈ ভাজি ল'ম। এতিয়া তাৰপিছত ৱাদনি কৰি নিমখ দিছোঁ। এতিয়া মই কাটি থোৱা অমিতা আৰু আলু দুটা এড কৰিছোঁ। এতিয়া অলপ সময় ঢাকনি মাৰি থৈ দিম। সময়ৰ পিছত ঢাকনিখন উঠাই আকৌ লৰাই দিছোঁ। ধুনীয়াকৈ সিজি গৈছে মাংসটো, তেল ওলাইছে পূৰা।
বনাই খাই চাবচোন, বৰ ভাল লাগে। থেংক ইউ।